হাই কি খবৰ বাৰু আপোনালোকৰ ভালনে মই এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ মই আজি বনাব লৈছোঁ পালেং শাকৰ এটি জুতি লগা ৰেচিপি এফালে মই পালেংখিনি লৈছোঁ এতিয়া ধুই মেলি কাটি লওঁগৈ এয়া পালেং শাকখিনি ধুই মেলি মই কাটি ল'লোঁ এতিয়া মই ফুলকবি এডোখৰ কাটি লৈছোঁ কাঁহী এখনতে মই কেপচিকাম বিলাহী আৰু পিঁয়াজো কাটি লৈছোঁ এইখিনি গৰম হোৱাৰ পাছতে মই জিৰা অকণমান দি লৈছোঁ আৰু মই খুন্দনাত খুন্দি লোৱা নহৰু আদাখিনিও দি লৈছোঁ এইখিনি অকণমান দি এতিয়া ভাজি ল'ম এইখিনি অকণমান দি ভজাৰ পাছতে মই কাটি লোৱা পিঁয়াজখিনিও দি লৈছোঁ পিঁয়াজখিনি অকণমান ৰঙচুৱা ভাজি লোৱাৰ পাছতে মই কাটি লোৱা বিলাহীখিনিও দি লৈছোঁ এতিয়া মই কাঁহী এখনতে হালধি নিমখ ধনিয়া পাউডাৰ গৰম মছলা আৰু চব্জি মছলা দি লৈছোঁ সেইখিনি গোটেইখিনি মই ইয়াতে দি লৈছোঁ এইখিনি অলপ দেৰি ভজাৰ পাছতে বিলাহীখিনি ধুনীয়াকৈ গলি যোৱাৰ পাছতে মই কেপচিকামখিনিও দি লৈছোঁ এতিয়া মই কাটি লোৱা ফুলকবিখিনিও দি লৈছোঁ ফুলকবিখিনি দিয়াৰ পাছতে মই এতিয়া কাটি লোৱা পালেংখিনিও দি লৈছোঁ ইয়াত আৰু এয়া ধুনীয়াকৈ এইখিনি উতলি গৈছে আৰু অলপ দেৰি সিজাই ল'ম এতিয়া আৰু এই পালেং আৰু ফুলকবি কণী হৈ গ'ল যদি ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব আজিলৈ